Bihuwati Buwari season 2 এবাৰ আমি পুনৰ আগবাঢ়িছো আমাৰ পৰৱৰ্তী প্ৰতিযোগীলৈ আমাৰ পৰৱৰ্তী প্ৰতিযোগী হৈছে ৰীতা খৈকিয়া তেওঁ আহিছে ডিব্ৰুগড়ৰ পৰা সকুহাল মুচি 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 লৈ হালখনি বাবলৈ হালখনি বাবলৈ এ গলো কি নগলো গলো কি নগলো জহপিয়া বৰষুণে চাপি দেহমাই মূৰত ভগা জাপি দেহমাই তিথি বুধি জোৰোলা তিথি বুধি জোৰোলা ঐ হলো শুনে তৰা কপি জপিয়া ধামৰা তই জানো লৈ যাবি চাপাহিয়ে তোপা লগতে লৈ এখনি গোৱা hey!
আছিলে তৰাহে কাঠু পানীতে তৰাহে কাঠু পানীতে তৰাহে দলনি ঐ পথাৰৰ মাজত মজুকে ধৰোঁতে তৰাহে চিঞৰি দিছিলা তৰাহে চিঞৰি দিছিলা তৰাহে তোমাৰ নো কোমল কলা ফুলত তৰা পৰে নে মনত তুমিয়ে মুকুৱা বহাগতে পাতিমে বহাগতে পাতিমে বিয়া Bihuwati Buwari, Season 2.